Namaskar, Sagatam, Yahoo Super Prime in Studio at my Pranjal. Aramhunite eta breaking news. Lakmi Pujar Anandar Mazote Dibrugarhot Bhoyankar Agnikanda Sanghatito Hoise. Call Rodor Horizon Colonite Bidhongkichui. Bhasmibhuto Hoise Poshishta Bahogriho. Bisphurito Hoise Kebatao Cylinder. Thek Pothor Babe Agninirbapanot Somoshyar Srishti Hoise. Ghotonastholit Probesh Koribo Pora Nasil Agninirbapak Bahinir Bahon. Raizor Tatporota Jui Nirbapan Agninirbapak Bahinir. অগ্নিকাণ্ডক লৈ অঞ্চলজুৰি আতংকৰ পৰিবেশে বিৰাজ কৰে অভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক পুনৰ জনাইছো আপোনালোকক লক্ষ্মী পূজাৰ আনন্দৰ বাজতে ডিব্ৰুগড়ত এই ভয়ংকৰ অগ্নিকাণ্ড সেই সময়ৰ কিছু দৃশ্য আমি দেখুৱাইছো কল ৰোডৰ হৰিজন কলনিত এই বিধ্বংসী অগ্নিকাণ্ড 25টাকৈ বাসগৃহ ভস্মীভূত হৈছে কেইবাটাও চিলিণ্ডাৰ বিস্ফোৰিত হৈছে ঠেক পথৰ বাবে অগ্নিনিৰ্বাপণত সমস্যাৰ সৃষ্টি হয় ঘটনাস্থলীত প্ৰৱেশ কৰিব পৰা নাছিল অগ্নিনিৰ্বাপক বাহিনীৰ বাহন পাছত রাইজৰ তৎপরতা জুই নিৰ্বাপন কৰিছে অগ্নিনিৰ্বাপক বাহিনীয়ে কিন্তু অঞ্চলজুৰি আতংকময় পৰিবেশৰ সৃষ্টি হয় সৌভাগ্যৰ বিষয় যে কোনো লোক হতাহত হোৱা নাই কিন্তু এই দুখীয়া লোকসকলৰ বহু সম্পত্তি বিনষ্ট হৈ গৈছে হয়তো বহুতৰে হাসুতিয়া ধনো জুইত ভস্মীভূত হৈছে কাৰণ আমি জানো এনে ধৰণৰ জুপুৰি ঘৰবোৰত যিসকল লোক থাকে তেওঁলোকে নিজৰ হাসুতিয়া ধনবোৰ নিজৰ লগতে ৰাখে বিচনাৰ তলত ৰাখে গাড়ীৰ তলত ৰাখে এনেধৰণে বহুতে ৰাখে হয়তো এই অগ্নিকাণ্ডৰ ফলত সেই হাসুতিয়া ধনবোৰো সম্পূৰ্ণৰূপে ভস্মীভূত হ'ব পাৰে তেনে সন্দেহ ব্যক্ত কৰা হৈছে এক ভয়ংকৰ অগ্নিকাণ্ড 25টাকৈ বাসগৃহ জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে ডিব্ৰুগড়ত তিনিটা দৃশ্য দেখুৱাইছো তিনিটা দৃশ্যতে আপোনালোকে অনুমান কৰিব পাৰিছে এই দৃশ্যবোৰ দেখাৰ পাছত কিমান ভয়ংকৰ আছিল এই জুই এই জুইৰ লেলিহান শিখা দেখিবলৈ পোৱা গৈছে মানুহৰ হাহাকাৰ পৰিস্থিতি দেখিবলৈ পোৱা গৈছে ডিব্ৰুগড়ৰ কল ৰোডৰ হৰিজন কলনীৰ দৃশ্য ইয়াত য'ত 25টাকৈ বাসগৃহ ভস্মীভূত হৈছে অগ্নিকাণ্ডৰ ফলত জুই নিৰ্বাপন কৰিবলৈ অগ্নিনিৰ্বাপক বাহিনী আহিছিল কিন্তু যিটো পথেৰে সেই জুপুৰিবোৰ যাব পাৰি সেই পথটো ঠেক আছিল যাৰ ফলত অগ্নিনিৰ্বাপক বাহিনীৰ বাহন প্ৰৱেশ কৰিব পৰা নাছিল কিন্তু স্থানীয় লোকসকলে তৎপৰতা দেখুৱালে আৰু তেওঁলোকৰ তৎপৰতাতেই অৱশেষত অগ্নিনিৰ্বাপক বাহিনীয়ে জুই নিয়ন্ত্ৰণ কৰিছে কিন্তু ইতিমধ্যেই এই জুপুৰিসমূহত থকা লোকসকলৰ বহু টকাৰ ক্ষতিসাধন হৈছে তেওঁলোকৰ আচবাববোৰ জুইত জাহ গৈছে আৰু সন্দেহ কৰা হৈছে হয়তো বহু টকা তেওঁলোকে যিবোৰ সাঁচতীয়া ধন সেইবোৰ সাধাৰণতে বেংকত নথয় নিজৰ লগতে ৰাখে সেইবোৰো হয়তো ভস্মীভূত হ'ব পাৰে কলনিটো অকলে ভাঙিলে নহ'ব এতিয়া যে জুই লাগিছে এতিয়া যে এম্বুলেঞ্চখন কেনা সোমাব আৰু ফায়াৰ ব্ৰিগেডটো কেনা সোমাব এতিয়া ফায়াৰ ব্ৰিগেড নোসোমোৱাৰ কাৰণে আজি ইমান দেৰি হ'ল জুই লাগিছে আজি আমাৰ ঘৰখন যদি গুচি গ'ল বাকী ইমানখিনি মানুহ ঘৰ আছে যদি গুচি গ'লহেঁতেন চিলিণ্ডাৰ আৰু চাৰিটা পাঁচটা এপিলি যদি ফুটি গ'লহেঁতেন বাকী সিফালেও এৰিয়া বেলেগ আছে যদি জ্বলি গ'লহেঁতেন আমাৰ ইয়াত বহুতখিনি ঘৰ আছে মেষ্টপতি আছে আমাৰ কলনি আছে এইটো আছে এইটো আছে তো এটা যদি গাড়ী এখন যদি ডাঙৰ সোমাব নোৱাৰে 15x10 ফুটৰ গাড়ী এখন ফায়াৰ ব্ৰিগেডত তো মানুহ হেৰি কৰিব কেনে তেনে সেইটো আপোনালোকক অনুৰোধ কৰিছোঁ যেনেকৈ আমাক এটা সুবিধা দিয়ক ইয়াৰ বৰ্ণনা আপোনালোকে শুনিলে ঠেক পথ সেই ঠেক পথৰ বাবে অগ্নিনিৰ্বাপক বাহিনীৰ বাহন প্ৰৱেশ কৰিব পৰা নাছিল এম্বুলেঞ্চ প্ৰৱেশ কৰিব পৰা নাছিল সেই ঠেক পথটোৰ কথা বা অভিযোগ উত্থাপন কৰিছে স্থানীয় এজন যুৱকে মুঠতে অগ্নিকাণ্ড ইমান বিয়পিল এটা কাৰণতেই কাৰণ পথটোৰে অগ্নিনিৰ্বাপক বাহিনীৰ বাহনেই যাব নোৱাৰে আৰু যাৰ ফলত এই জুই অতি কম সময়ৰ ভিতৰতে বিয়পি পৰিল এটাৰ পাছত আন এটা বাসগৃহকৈ এনেধৰণে বিয়পি পৰি পৰি 25টাকৈ বাসগৃহ ভস্মীভূত কৰি ছাইলৈ ৰূপান্তৰিত কৰিছে ইয়াৰ জুইৰ ভয়ংকৰ অৱস্থা আপোনালোকে টিভিৰ পৰ্দাত প্ৰত্যক্ষ কৰিছে ডিব্ৰুগড়ৰ ইয়াৰ হৰিজন কলনীৰ দৃশ্য ঠেক পথৰ বাবে অগ্নিনিৰ্বাপণত সমস্যাৰ সৃষ্টি হয় অৱশ্যে স্থানীয় লোকসকলে যৎপৰোনাস্তি চেষ্টা কৰি জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে কিন্তু ইতিমধ্যে হয়তো বহুতৰে সাঁচতীয়া ধন আৰু আচবাব সামগ্ৰী সম্পূৰ্ণৰূপে জুইত ভস্মীভূত হৈছে আমাৰ সাংবাদিক জেছিম আহমেদ বৰ্তমান ফুলাইনত আছে জেছিম গোটেইখিনি বৰ্ণনা আমি আগবঢ়ালোৱেই কিন্তু আপোনাৰ পৰা অধিক তথ্য বিচাৰিছোঁ হয় প্ৰাঞ্জল এই এইখিনি সময়ত আচলতে তাতে এতিয়াও চেপা উত্তেজনা অব্যাহত আছে আৰু এই গোটেই ঘটনাটো আচলতে এক এই যি ঠেক অৱস্থা সেই অৱস্থাটোৰ কাৰণে সংঘটিত হোৱা বুলি বহুজনে ক'ব খুজিছে স্থানীয় আৰু এই যিটো হৰিজন কলনীৰ এই এলেকাটো ডিব্ৰুগড় চহৰৰ বজাৰৰ মাজমজিয়াত আৰু চাৰিওফালে আচলতে ওখ ওখ অট্টালিকা আছে অট্টালিকাৰ মাজতে আচলতে এইসমূহ জুপুৰি গৃহ আছে তাত
আৰু যিসকল হৰিজন কলনী ডিব্ৰুগড় পৌৰসভাৰ কৰ্মীৰ লোক তাত আচলতে থাকে আৰু তেওঁলোকে তাতেই সাধাৰণভাৱে জীৱন যাপন কৰে। কেতিয়াবা গৃহ যেতিয়া ভাঙি যায় কেঁচা ঘৰবোৰ ভাঙি লয় আৰু গৃহ সাজিও লয় তেওঁলোকে, তেনেদৰে আচলতে তেওঁলোকে জীৱন যাপন কৰে আৰু অতি দুৰ্বিষহ জীৱন আচলতে তেওঁলোকৰ। তাৰ মাজতে আজি এই বিক্ষিপ্ত আচলতে ঘটনাটো সংঘটিত হ'ল আৰু জুই লেলিখান শিখাত ইটোৰ পাছত সিটো গৃহ আচলতে জাহ গ'ল আৰু জাহ যোৱাৰ লগে লগে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। সেইসকল যিহেতু নিশাৰ কাল আৰু ধৰিবও পৰা নাই কিমান ঘৰ আচলতে প্ৰকৃততে আচলতে তাত জুই লেলিখান শিখাই আগুৰি ধৰিলে, কিমান মানুহৰ ক্ষয় ক্ষতি কি হৈছে পৰিমাণ নিজৰ গৃহৰ, কিন্তু বৰ্তমানলৈকে কোনো লোকৰ ক্ষতি সাধন হোৱাৰ তথ্য আমাৰ আগত আহি পৰা নাই। আৰু আমি যদি শেহতীয়া পৰিস্থিতি চাওঁ সেই অঞ্চলটোলৈ, সেই অঞ্চলটোতে যাবলৈ দুটাকৈ বাট আছে কিন্তু দুয়োটা বাটেই আচলতে কোনো ধৰণে যাব পৰাকৈ আচলতে এখন বাহন বা এখন এম্বুলেঞ্চ তাত সোমাই যাব নোৱাৰে। জিলা প্ৰশাসন পৌৰসভাৰ কৰ্তৃত্ব যি মনোভাৱ আচলতে সেইসকল লোকৰ প্ৰতি আচলতে যি মনোভাৱ হ'ব লাগে তেনে মনোভাৱ নোহোৱাৰ বাবে আচলতে সেইসকল লোকে তেনেধৰণৰ এটা পৰিস্থিতিত বাস কৰিব লাগে। অতি জৰাজীৰ্ণ অৱস্থা সেই ঘৰসমূহ আৰু এই ঘৰসমূহত সাধাৰণতে দুখীয়া শ্ৰেণীৰ লোকসকলে নিজৰ সা সম্পত্তি টকা পইচা যিখিনি যুগুত কৰে দৈনন্দিন হাজিৰা কৰি বা তেনেধৰণৰ কাম কৰি আৰু সেইসমূহ সাধাৰণতে ঘৰতেই থয়। তেওঁলোকৰ বিশেষভাৱে বেংক একাউণ্ট বা তেনেধৰণৰ বস্তু তেনেধৰণৰ তেওঁলোকে ব্যৱস্থা কৰি নাৰাখে, যিটো কাৰণে আচলতে ক'ব লাগিব যে তেওঁলোকে নিজৰ তুলিৰ তলতেই হওক বা ঘৰৰ বিভিন্ন আচলতে আচবাবৰ মাজতেই আচলতে নিজৰ সা সম্পত্তি গহনা পৰ্যন্ত থয়। আৰু আমি জানিব পাৰিছোঁ যে তেওঁলোকৰ যি সাঁচতীয়া সৰু সৰু ক্ষুদ্ৰ ক্ষুদ্ৰ তেওঁলোকৰ উপাৰ্জনেৰে যি সাঁচতীয়া সা সম্পত্তি আছিলে সেই সকলোবোৰ জাহ গৈছে আৰু ইতিমধ্যে ঘৰ 8টাৰ পৰা 10টা তাত আচলতে জাহ গৈছে জুইত সম্পূৰ্ণ আৰু বাকীসমূহ ঘৰ আচলতে এটা ঘৰ বচাবৰ কাৰণে বাকীসমূহ ঘৰ ভাঙি দিব লগা হ'ল। সেইবাবে আচলতে প্ৰায় 25টা ঘৰ আচলতে ধ্বংসস্তূপত পৰিণত হৈছে অগ্নিকাণ্ডৰ ফলত। প্ৰাঞ্জল জেচিম, ধন্যবাদ জনাইছো এইখিনি তথ্যৰ বাবে। ইতিমধ্যে বৰ্ণনাখিনি আগবঢ়ালে যে সাঁচতীয়া ধন তেওঁলোকে বেংকত নথয়, নিজৰ তুলি তলতেই থৈ দিয়ে। বিশেষকৈ তেওঁলোকে দিনটোত যিখিনি উপাৰ্জন কৰে সেই উপাৰ্জনৰ ধনবোৰ এনেধৰণে তুলিৰ তলত থোৱাৰ এটা তেওঁলোকৰ পুৰণি অভ্যাস বা প্ৰৱণতা, যাৰ ফলত যিকেইটা 7টা ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হোৱা হৈছে আৰু তাত যদি কিবা কাৰণত টকা কিছু আছিলেও সেইখিনিও ভস্মীভূত হৈছে সেইটো সন্দেহ কৰা হৈছে। মুঠতে ভয়ংকৰ জুই আছিল, কিন্তু এটা বিষয় বাৰে বাৰে সেই বিষয়টোৰ ওপৰত কৈ থকা হৈছে যে প্ৰশাসনে বা স্থানীয় যিসকল জনপ্ৰতিনিধি আছে তেওঁলোকেও এই বিষয়টোত গুৰুত্ব দিব লাগে যে ঘৰ বনালেই নহ'ব, সেই ঘৰলৈ যোৱা ৰাস্তাও বনাব লাগিব। সেই ৰাস্তাটো একেবাৰে ঠেক, হৰিজন কলনীত সোমাই যোৱা এই ঘৰবোৰৰ ৰাস্তা একেবাৰে ঠেক, গাড়ী সোমাব নোৱাৰে। মানুহৰ যদি অগ্নিদগ্ধ হৈ অৱস্থা গুৰুতৰ হ'লহেঁতেন তেনেহ'লে এম্বুলেঞ্চলৈ আনিবলৈ বহু সময় লাগিলহেঁতেন। সেইবোৰ বিষয় ভালদৰে চালি জাৰি চোৱাটো প্ৰয়োজন আৰু আগন্তুক দিনত এই বিষয়বোৰৰ ক্ষেত্ৰত প্ৰশাসনে এটা সুস্পষ্ট নীতি গ্ৰহণ কৰাটো প্ৰয়োজন বুলি এতিয়া তাৰ মাজতে এই ভিৰৰ মাজতেই বহুতে দাবী উত্থাপন কৰিছে। কলনীটো অকলে ভাঙিলে নহ'ব, এতিয়া যে জুই লাগিছে এতিয়া যে এম্বুলেঞ্চখন কেনা সোমাব আৰু ফায়াৰ ব্ৰিগেডটো কেনা সোমাব, এতিয়া ফায়াৰ ব্ৰিগেড নোসোমোৱাৰ কাৰণে আজি ইমান দেৰি হ'ল জুই লাগিছে। আজি আমাৰ ঘৰখন যদি গুচি গ'ল, বাকী ইমানখিনি মানুহ ঘৰ আছে যদি গুচি গ'লহেঁতেন, চিলিণ্ডাৰ আৰু 4টা 5টা যদি ফুটি গ'লহেঁতেন, বাকী সিফালেও এৰিয়া বেলেগ আছে যদি জ্বলি গ'লহেঁতেন, আমাৰ ইয়াত বহুতখিনি ঘৰ আছে, মেষ্টপতি আছে, আমাৰ কলনী আছে, এইটো আছে, এইটো আছে। তো এটা যদি গাড়ী এখন যদি ডাঙৰ সোমাব নোৱাৰে 15x10 ফুটৰ গাড়ী এখন ফায়াৰ ব্ৰিগেডত, তো মানুহ হেৰি কৰিব কেনে, সেইটো আপোনালোকক অনুৰোধ কৰিছোঁ যেনেকৈ আমাক এটা সুবিধা দিয়ক, নেক্সট বাৰ যদি কিবা এনেকৈ বিপদ হয় তেতিয়া আমাৰ গাড়ীখন সোমাই কিনে আমাক সুবিধা দিব পাৰে। ইপিনে মাজুলীৰ ব্লক তিনিআলিটো ভয়ংকৰ অগ্নিকাণ্ড, পূজাত জ্বলোৱা চাকিৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত, জুইত সম্পূৰ্ণৰূপে জাহ গ'ল এটা বাসগৃহ, ঘৰটোত ভাড়াতীয়া ৰূপে আছিল দুটা পৰিয়াল, সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক, কেইবা লক্ষাধিক টকাৰ সম্পত্তি ভস্মীভূত হৈছে। অগ্নি নিৰ্বাপক বাহিনীয়ে পাছত নিৰ্বাপন কৰে জুই। ইয়াৰ ডিব্ৰুগড়ৰ পাছত এইবাৰ মাজুলীৰ খবৰ জনাইছোঁ। মাজুলীৰ ব্লক তিনিআলিটো ভয়ংকৰ অগ্নিকাণ্ড, পূজাত জ্বলোৱা চাকিৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটনা, এই জুইত সম্পূৰ্ণৰূপে জাহ গ'ল এটা বাসগৃহ, ঘৰটোত ভাড়াতীয়া ৰূপে আছিল দুটা পৰিয়াল, সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক, এইবাৰ লক্ষাধিক টকাৰ সম্পত্তি কিন্তু ভস্মীভূত হৈ গৈছে। পাছত অগ্নিনিৰ্বাপক বাহিনীয়ে এই জুই নিয়ন্ত্ৰণ কৰে। ইফালে পৰা দেখিছোঁ কি ফৰফৰাই কিবা শব্দ এটা হৈছে, ইটো ৰুমত কিবা এটা ফৰফৰীয়া শব্দ হৈছে। মই আকৌ ক'লো কি ফৰফৰীয়া শব্দ হৈছে, জুই লাগিলে নেকি, ধোঁৱা ধোঁৱা লাগিছে। লগে লগ আমাৰ এই মানুহজনক ক'লোঁ বোলে চিলিণ্ডাৰটো আৰু টিভিটো লৈ পেলাই ওলোৱা, সেই বাকচ বাকচ থাকিলে, মুৰ্গী 3টা থাকিলে, ছাগলীজনী যেন তেনেকৈ কাপোৰজনী ছাগলীজনী বচালৈ আহিলে,
বাকীকেইটা আৰু সব বস্তু ধ্বংস হৈ গ'ল মোৰ এটা বস্তু নাই গাত যেন পিন্ধিব ল'ৰা ছোৱালী স্কুলৰ কাপোৰলৈকে জোতালৈকে চাপ গ'ল চিলিণ্ডাৰো চাকি জ্বলাইছিলে চাকি পৰাই কিবা কাপোৰ তাহাঁতৰ মন্দিৰৰ ওচৰত কাপোৰ আছে কাপোৰটো জ্বলি পেলাই গোটেই ঘৰ